আজিৰ কাহানী খৰিকটীয়া আৰু চন্দাবটা আহকচোন চাওঁ আজিৰ কাহিনীটো কি হ'ব ইমান ৰ'দ খৰিটো কাটিব যাবই লাগিব নহ'লে দুবেলা দুমুঠি কেনেকৈ খাম কোঠাৰখন লৈয়ে আহোঁ ৰ'বা খৰি কেইডালমান লৈ আহোঁ খৰিও নোহোৱা হ'ল ক'ত বা কাটো বেলেগ খৰিকটীয়াবিলাকে খৰিবোৰ চাই লৈ গ'ল কোনফালে যাওঁ কোনফালে যাওঁ এইফালেই যাওঁ নেকি এ নহয় এইফালেই যাওঁ ৰবা পাইছোঁ ৰ'বা সৰুডাল গছকে কাটো এইডাল কাটিলে হৈ যাব আৰু মোৰ আজিৰ কাৰণে খৰিকটীয়াজনে খৰি কাটি থাকোঁতে হঠাতে তেওঁৰ কোঠাৰখন পানীত পৰি গ'ল হে এয়া মোৰ কি হ'ল কোঠাৰখন পানীত পৰি গ'ল এতিয়া মই কেনেকৈ খৰি কাটিম মই কেনেকৈ চলিম খৰি কাটিব নোৱাৰিলে মইতো লঘোণেই মৰিব লাগিব এতিয়া কি হ'ব মই কেনেকৈ চলিম মোৰ কুঠাৰখনে একমাত্ৰ উপাৰ্জনৰ পথ আছিল খৰি বিক্ৰী কৰি চলি আছিলোঁ এতিয়া সেইখন কুঠাৰো মোৰ পানীত পৰি হেৰাই গ'ল এ ভগৱান কিবা এটা উপায় দিয়া মই কেনেকৈ বিচাৰি পাম খৰিকটীয়াজনৰ কান্দনৰ ৰোল শুনি পানীৰ পৰা জলদেৱতা আৱিৰ্ভাৱ হ'ল আৰু ক'লে হেই ৰ হৰিকটীয়া কি হৈছে তোমাৰ কিয় এনেকৈ কান্দি আছা মোক কোৱাচোন তোমাৰ কি অসুবিধা হৈছে প্ৰভু আপুনি কোন হয় মইতো আপোনাক চিনি পোৱা নাই মই হ'লোঁ জলদেৱতা মই নদীত থাকোঁ মোৰ একমাত্ৰ উপাৰ্জনৰ পথ মোৰ কোঠাৰখনেই আছিল আজি মই খৰি কাটি থাকোঁতে কোঠাৰখন হাতৰ পৰা পিছলি পানীত পৰিল এতিয়া মই কি কৰোঁ প্ৰভু উপায় নোহোৱা হৈছে প্ৰভু ৰ বা মই তোমাৰ কোঠাৰখন লৈ আহিছোঁ এইখন লোৱা কোঠাৰ প্ৰভু এইখন মোৰ কোঠাৰ নহয় মোৰ কোঠাৰখন লোৰ কোঠাৰ আছিল এইখন দেখোন চকচকীয়া সোণৰ কোঠাৰ হয় নেকি এইবাৰ তোমাৰ কোঠাৰখন লৈ আহিছোঁ এইখন লোৱা তোমাৰ কোঠাৰ প্ৰভু এইখনো মোৰ কোঠাৰ নহয় এইখন দেখোন ৰূপৰ কোঠাৰ তুমি এজন ভাল আৰু সত্যবাদী মানুহ বেলেগ হোৱাহেঁতেন সোণৰ আৰু ৰূপৰ কোঠাৰ কেইখন নিজৰ বুলি কৈ লৈ ললেহেতেন তুমি কিন্তু লোভ কৰা নাই তুমি তোমাৰ লোৰ কোঠাৰখনে বিচাৰি আছা ৰবা মই তোমাৰ কোঠাৰখন লৈ আহিছো হৰিকটীয়াই লোভ নকৰি তেওঁৰ লোৰ কোঠাৰখন বিচৰাৰ বাবে জলদেৱতা সন্তুষ্ট হৈ তেওঁ কোন ৰূপ আৰু তেওঁৰ ৰ কোঠাৰখন তিনিওখনে দিলে হৰিকটীয়াই সন্তুষ্ট হৈ ঘৰলৈ উভতি আহিল আইতা ৰামক দেখিছা নেকি খৰি কাটিব গৈছিল বুলি কৈছে এতিয়ালৈকে অহাই নাই নহয় বলেনতে হাজিৰ হল তাৰ হাতত কি জিলিকি আছে এয়া ধৰ সোণ আৰু কোঠাৰ ৰামু এয়া তোমাৰ হাতত সোণ আৰু ৰূপৰ কোঠাৰ কেনেকৈ বহু দীঘল কাহিনী বলেন মই খৰি কাটি থাকোতে কোঠাৰখন পানীত পৰিছিল তেতিয়া জলদেৱতাই আহি মোক কুঠাৰকেইখন দিছিল গধূলি লগ পালে সকলো ভাঙি পাতি কম বলেন এতিয়া মই যাওঁ জলদেৱতাই কুঠাৰ দিছে কাহিনীটো কি তাৰমানে এই কুঠাৰখন পানীত পৰাৰ পিছত সোণৰ কোঠাৰ বুলি কৈছে সেইকাৰণে জলদেৱতাই দিছে ৰবা মই যাই আছো নদীৰ কাষত গছ অডাল চাগি হালি আছে ৰ এইডালেই হ'ব তুঘামান মাৰি কোঠাৰখন দলিয়াই বলনে কোঠাৰখন নদীত আৰু কান্দিবলৈ ধৰিলে তেনেতে জলদেৱতা পুনৰ আবিৰ্ভাৱ হল আৰু তেওঁক কলে পোপাই কিয় কান্দিছা তুমি হেৰা পোপা কি হৈছে তোমাৰ কিয় এনেকৈ কান্দি আছা কোৱাচোন মোক প্ৰভু

বলেনৰ মিছা কথা শুনি জলদেৱতাই পানীত সোমাই গ'ল আৰু তেওঁৰ সোণৰ কোঠাৰখনো নিদিলে আৰু বলেনৰ নিজৰ কোঠাৰখনো নাপালে শেষত এইটোৱে বুজা যায় যে অতিমাত্র লোভ বেয়া ত' বন্ধুসকল চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নতুন নতুন ভিডিঅ' পাবলৈ এনেকুৱা সাধু ভিডিঅ' আহি থাকিব আৰু